আৰু আজি ৰাতিপুৱাই ৰাতিপুৱাই উঠি আহিছোঁ আকৌ কেফেখনৰ কামতে। কালাৰৰ কাৰণে পেইণ্টাৰ মতা নাই, যিমানখিনি পাৰোঁ নিজে কৰিছোঁ। জেগাখিনি অপেনকৈ থাকিব, অপেন প্লেচ হ'ব। ফালে লাষ্ট ফিনিচিং আৰু এইখন ইয়াতে লাগিব এটা ডাঙৰ টিভি। ফালে ওপৰতো লগোৱা হৈ গ'ল। নমস্কাৰ আপোনালোক সকলোলৈকে, আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আমাৰ চেনেলৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজি ৰাতিপুৱাই ৰাতিপুৱাই উঠি আহিছোঁ আকৌ কেফেখনৰ কামতে লাগিবলৈ। কালাৰৰ কামত আহিলোঁ আৰু এবাৰ ৱালকেইখন যিকেইখন ছাইডত আছে সেইকেইখন ভাবিলোঁ কালাৰ কৰোঁ। কালাৰৰ কাৰণে পেইণ্টাৰ মতা নাই, যিমানখিনি পাৰোঁ নিজে কৰিছোঁ। আৰু নিজৰ আইডিয়া মতে যেতিয়া কামটো কৰা যায় তেতিয়া বেছি পাৰফেক্ট হয়। আৰু এফালে আছে ভাইটি, কালাৰ কৰিম নে কি ভাইটি? বঢ়িয়াকৈ কৰিব লাগিব না। আৰু সেইদিনাখন ৰাতি মাজতে এদিন আহিলোঁ, আহি মেলি কালাৰ কৰিছিলোঁ। এফালে এক কোটা মাৰিছিলোঁ, মানে এইটো চিমেণ্টৰ কিবা কি কালাৰ কৰে এইটো নাজানো, নাম চামবিলাক এফালে হোৱাইট হোৱাইট কৰি দিছিলোঁ। এফালে জেগাখিনি অপেনকৈ থাকিব, অপেন প্লেচ হ'ব আৰু সেইটো কাৰণে। আৰু এইখিনিতো কালাৰ কৰিব লাগিব। আজি এইটো ভাবি আছোঁ কি কালাৰ কৰোঁ, হোৱাইট কৰোঁ নে ব্লেক কৰোঁ। তাতে মানে কি ভাবিছোঁ, ইয়াতে ধুনীয়াকৈ অলপ বেলেগ ডিজাইন দিম মই ইয়াতে। এইটো মোৰ আইডিয়া মতে কৰিম। আৰু এফালে ইয়াতে লাগিব এটা ডাঙৰ টিভি, ইয়াতে যাতে আমাৰ ভিডিঅ'বিলাক লাগি থাকে, আপোনালোকে চাব পাৰে ধুনীয়াকৈ ইয়াত বহি। আৰু কালাৰ কৰা প্ৰায়খিনিয়ে হৈ গৈছে। সেইফালে ধুনীয়াকৈ কৰিলোঁ আৰু, কৰি থকাখিনি দেখুওৱা নাই আৰু ভিডিঅ'ত। আৰু এফালে ধুনীয়াকৈ কৰি থকা হৈছে চিৰিটো কালাৰ। আৰু এফালে ভাইটিয়ে এইখিনি সাৰি দিব দিছোঁ, অকণমান চাফা তাফা হৈ থাকিলে বেছি ভাল লাগিব। তাৰ ওপৰত ডেকৰেশ্যনৰ কাৰণে যিখন বনোৱা আছিলে চিৰি টাইপত, আৰু এইখন দেখা পাইছে সেইখন। আৰু এইখন ধুনীয়াকৈ এতিয়া কালাৰ কৰি থকা হৈছে এফালে ধুনীয়াকৈ। আৰু কালাৰ মাৰি থাকোঁতে এইফালে আহিলে প্ৰণৱ। প্ৰণৱে ক'লে এফালে কালাৰ কৰোঁ বুলি, আৰু এইফালে তাকো লগাই দিছে নেকি? হে প্ৰণৱ, ফাৰ্ষ্ট টাইম? আৰু প্ৰায়খিনি কৰা হৈ গ'ল ৰং। এইফালে কৰি আছে, এফালে লাষ্ট ফিনিচিং আৰু এইখন। আৰু এখন ৱাল মই মোৰ মতে অলপ ডিজাইন দিম ভাবি আছোঁ, চাওঁ কেনেকুৱা কি হয়। আৰু এইখনো ভাবি থৈছোঁ, আৰু কালি মানে চাগে এইখিনি ৱাল ডিজাইনটো কৰিম। আৰু কৰি থাকোঁতে কি হৈ গ'ল, আমাৰ নেনুখন হৈ গ'ল পামচাৰ। আৰু কি কৰি আছে চাওঁ, এতিয়া ভাইটি এটা আছে, ভাইটিটোৱে কৰি আছে। এফালে ধুনীয়াকৈ পাম দি আছে, আৰু এইফালে হাঠিয়াৰ থাকে আমাৰ গাড়ীত পৰা, এইফালে পাম দি আছোঁ, এইফালে পামচাৰ হৈ গৈছিলে। যিহেতু টিউবলেছ হয়, টিউবলেছ গাড়ীবিলাকত এনেও পামটো অলপ টাইম চলিয়ে যায়, সেইবাবে পাম এটা মই ৰাখি থৈ দিওঁ। ফালে লগাই দিলোঁ ওপৰৰ এই ডিজাইনত যিটো দিছিলোঁ চিৰি টাইপত, এইটো হেৰিটো মানে এইটো ব্লেক কালাৰ কৰিছিলোঁ আৰু কৰা হৈ গ'ল। আৰু ইয়াত ধুনীয়াকৈ লগাই দিছোঁ, কালাৰটো ব্লেকে ৰাখিছোঁ। আৰু আমাৰ ডেটটো ফিক্স হোৱা নিচিনাই হৈছে, আৰু অতি সোনকালে হ'লেও অলপ কনফাৰ্ম কৰি মেলি ভালকৈ আপোনালোকক ডেটটো জনাম। আপোনালোক যোন যোন আহিব বিচাৰে অপেনিঙৰ দিনা আহিব পাৰিব। ফাৰ্ষ্ট আমাৰ দোকানখন পূজা হ'ব, পূজা হোৱাৰ পিছদিনাখনৰ পৰাই আমাৰ অপেনিং ফিটা কাটিব। দিয়া ভাল লাগিছে না, এতিয়া পুৰা ফিনিচিং আহি গৈছে না? আহিছে, মজা লাগিছে দিয়া, ৱালখন পুৰা হোৱাইট হয়। আৰু তাৰপৰা ওলাই আহিলোঁ, এফালে ল'লোঁ এতিয়া বিলাহী, যিহেতু মনীষা ঘৰত গৈছে, মনীষা নাই। আৰু এফালে মাছো লৈ লৈছোঁ, মাছ আৰু বিলাহী ধুনীয়াকৈ বনামগৈ। মনীষাও নাই, ভাইটিও ঘৰ গৈছে, মই অকলে অকলে আছোঁ এতিয়া। আৰু সেইটো বাবে মাছ আৰু লৈ ল'লোঁ, এতিয়া বঢ়িয়াকৈ গৈ খামগৈ। আৰু খোৱা বোৱা হৈ গ'ল, আৰু এতিয়া এফালে যাবলৈ ওলালোঁ আৰু দোকান, আৰু চব বন্ধ কৰি ল'লোঁ ধুনীয়াকৈ। সেইফালে পৰিৱেশটো চাওক পূৰা। আৰু এতিয়া যাওঁ দোকানলৈ, দোকানত যাওঁ আৰু, কাৰণ ভাইটিও নাই, মানিছাও নাই, অকলে অকলে একদম পূৰা ভাত বনোৱাৰ পৰা ধৰি চব পূৰা অকলে অকলে কৰিব লগা হৈছে। এইফালে পোৱালিখন গোটেইগাল কেনেকুৱা, তোৰ খবৰ খাতি? বঢ়িয়া বঢ়িয়া, যাওঁ আৰু। আৰু দোকান আহি মেলি দোকান খুলিব, খোলাৰ টাইমত মানে ভিডিঅ' বনাবই নোৱাৰোঁ, যিহেতু মানে ইমান দোকান মানুহ আহি যায় লগালগ। আৰু দোকানখন ফটাফট খুলিব লগা হয়। এইফালে দোকান দেখা পাইছে খোলা হৈ গ'ল। আৰু কেনেকুৱা বিক্ৰী বাৰ্তা, কেনেকুৱা চলি আছে? ভাল বেয়া মাজতে, কি ক'বা, মাজে মাজে এতিয়া অকণমান প্ৰভাৱ পৰিছে, কাৰণ তোমালোকে মানে দেখিছা ন, ইয়াতে বহুত ধৰণৰ ড্ৰিংকছ দোকান চেম ধৰণৰ আছে, প্ৰায়ভাগ দোকান চেম, মানে নতুনত্ব একো নাই, সঁচা কথা। আৰু নিজে কিবা এটা নতুন নতুনত্ব মানে নতুন বস্তু আনিব বিচাৰিলে মানুহবোৰে এই তাকে ফলো কৰে। ববাটো, ববাটো মই অসমৰ ডিষ্ট্ৰিক্টত ফাৰ্ষ্ট আনিছিলোঁ, যিহেতু এতিয়া ববাই ববা চবে সেইটোৱে কপি কৰিব ধৰিলে, কপি পেষ্ট মাৰে মানে। সেইটো হয় বাৰু, ইউৰাজে ঠিকে কৈছে, যিহেতু মানে সেইটো আমাৰ যেতিয়া স্পাইৰেল পটেটৰ দোকানখন আহিছিলে তেতিয়া 24খন, আৰু এতিয়া নতুন নতুন আইটেম আনিম বুলি ভাবোঁ, কিন্তু দীঘলী পুখুৰীত মানে ইয়াত আনিবলৈ ইচ্ছা নোযোৱা হৈ গৈছে ন, ইউৰাজ মনবোৰ ভাঙি যায় মানে, ইয়াত থকা বস্তু আমাৰো আনিবলৈ মন যোৱা হৈ গৈছে, কি কৰিব এতিয়া, উপায় নাই ন। কিন্তু একো নাই, আমাৰ নতুন এখন ধুনীয়াকৈ আমাৰ বনি আছে কেফে এখন, তাত কিন্তু একদম সব আইটেমে ইউনিক ইউনিক ৰাখিম, মানে একদম আল্টিমেট আল্টিমেট না ইউৰাজ। আৰু হৈ গ'ল, আৰু এতিয়া বন্ধ কৰাৰ টাইম। এফালে বন্ধ কৰি থকা হৈছে দোকান, আৰু এফালে ত্ৰিপালো দিছোঁ এইকেইদিন, এইকেইদিন বৰষুণত বিৰাট দিগদাৰ হৈছে। আৰু এইফালে ভাইটিহঁতে বন্ধ কৰি আছে, বৰষুণত দিগদাৰ হয় না, ক'ত গৰু এৰাল দিয়া নিচিনা অৱস্থা হৈছে নেকি, হা গৰু এৰাল দিয়া নিচিনা কি পথাৰত, এই আৰু আমি পথাৰত যেনিবা আমি ত্ৰিপালে ত্ৰিপালে এৰাল দিওঁ নেকি,
নাইট লাইফ অফ দীঘলীপুৰ না, এয়াই আৰু, এয়াই জীৱন মানুহৰ, এয়াই আৰু। তেনেকে আজি আছো আৰু দোকানৰ সেইফালে বন্ধ কৰি আছো আৰু ইমান দিনে দোকান দি আছিলোঁ, আছো আৰু থাকিমো। দীঘলী পুখুৰীখন এৰি নাযাওঁ কেতিয়াও, যদি চৰকাৰে উঠাই দিয়ে তেতিয়া বেলেগ কথা, সেইটো কিবা ব্ৰিজ হোৱা কথা আছে, তেতিয়া অলপ দেখা যাব তেতিয়া। আৰু এইফালে ধুনীয়াকৈ বন্ধ কৰি থকা হৈছে আৰু, যিমানখিনি জাবৰ আছে এইবিলাক গোটেই জাবৰবিলাক উলিয়াই পিনি এতিয়া ইয়াতে জমা কৰা হ'ব। জমা মানে গাৰ্বেজ বেগত ভৰাই ইয়াতে ধুনীয়াকৈ জমা কৰা হ'ব আৰু এইখিনি ধুনীয়াকৈ জি এম চিৰ মানুহ আহি ধুনীয়াকৈ চাফা কৰি লৈ যাব। য'তে কিবা এটা কমপ্লেইন আহিছিলে জি এম চিৰ ফালৰ পৰা যে অলপ লেতেৰা হয়, কেতিয়াবা মানে বৰষুণৰ বতৰত কি হৈ যায় জি এম চিৰ গাড়ীবিলাকো আহিব নোৱাৰে বা এনেকুৱা অলপ দিগদাৰ হৈ যায়, আৰু মানুহে তেওঁলোকো তো অলপ দিগদাৰ হ'বও পাৰে। আমাৰ আমিয়ে ইমান চাফাকৈ ৰাখিব ট্ৰাই কৰিলোঁ, আমিও নোৱাৰোঁ কেতিয়াবা। ঘৰতে ধৰকচোন কেতিয়াবা চোতালখন, আমাৰ নিজৰ এখন চোতাল যেতিয়া থাকে, বৰষুণৰ বতৰত অকণমান লেতেৰা হয় বা অলপ তেনেকুৱা পৰিৱেশটো অকণমান লেতেৰা বোকা বোকা হ'ব পাৰে, কিন্তু যিমানখিনি পাৰোঁ আমি চাফা কৰিয়ে ৰাখোঁ। আৰু দোকান বন্ধ কৰা হৈ গ'ল, এতিয়া আহি আছোঁ ৰুমত আৰু একদম পূৰা যাওঁতে পূৰা ৰিফ্ৰেছ হৈ মানে ধুনীয়াকৈ যোৱা যায়, আহোঁতে পূৰা একদম ভাগৰি জগৰি আহোঁ। আৰু আহি পালোঁহি ৰুম, কাপোৰ চাপোৰ চেঞ্জ কৰিলোঁ, গা চা ধুলোঁ আৰু অৰ্ডাৰ দিলোঁ। এফালে আজি ধুনীয়াকৈ মাংস অকণমান অৰ্ডাৰ দিছোঁ আৰু এফালে এটা আইচক্ৰীম এতিয়া ধুনীয়াকৈ বাতিত উলিয়াই লৈ খাম। আৰু এইফালে আছে ধ্ৰুৱ, ধ্ৰুৱ আজি আমাৰ কিচেনত, মানে কি হৈছে এতিয়া মালিচাও নাই, ভাইটিও নাই, সিও অকলে ৰুমত অকলে থাকে, তো তাক সেইটো কাৰণে মাতি দিলোঁ নে কি, হয় নে কি, অকলে অকলে মোৰো ভাত চাত খাবলৈ ভাল নালাগে, সেইটো কাৰণে সিও আহিলে ধুনীয়াকৈ এফালে বনাইছোঁ দালি। দালি সঁচা কথা কোৱাচোন, কেতিয়া দালিব এই ক'ত, এসপ্তাহ নাই হোৱা, এসপ্তাহ নাই হোৱা, তিনিদিন হৈ গ'ল, তিনিদিনৰ পৰা গৰম পাই পাই সৰহকৈ বনাই থৈ দিছিলোঁ, এইফালে বনাইছোঁ। টাইম নাপাওঁ ন, এতিয়া মানিছা থাকিলে ৰাতিপুৱা উঠে তাই ভাত চাত বনায়, ময়ো পাৰোঁ, কিন্তু মই এতিয়া নতুন কেফেখনৰ কামত লাগি আছোঁ। তাই গৈছে ঘৰলৈ, তাইটো ঘৰলৈ লখিমপুৰ গ'ল, সেই স্কুটিখন কিনিছে, সি মানে এবাৰ স্কুটিখন লৈহে আহিব বোলে। তাৰপিছত এফালে ইউৰাজো আহি গ'ল, ইউৰাজ আহিলে আকৌ, ইউৰাজৰ কাৰণটো কৈ দিয়াচোন তুমি কিয় আহিলা, ৰুমত পেইণ্ট কৰি গোন্ধটো থাকিব পৰা নাই, মানে তাহাঁতৰ পেইণ্ট কৰিছে, পেইণ্ট মানে এনেকুৱা পেইণ্ট হয় যে কিবা উইবিলাক, উই পোকাবিলাক মাৰিবৰ কাৰণে ন, উই পোকাবিলাক মাৰিবৰ কাৰণে তেনেকৈ কিবা এটা স্প্ৰে মাৰে যে সেইটো মাৰিছে, সেইটো কাৰণে গোন্ধত থাকিব নোৱাৰি মোক ফোন কৰিলে। নতুন কেফেখনৰ ডেটটো আপোনালোকক অতি সোনকালে দি আছোঁ, এইকেইদিনতে হ'ব অপেনিং, আৰু দি আছোঁ আপোনালোকক ডেটটো, আহিব আপোনালোক। আজি ভিডিওটো ইমানতে শেষ কৰিছোঁ, টাটা বাই বাই, আপোনালোক ভালে থাকক।